পইচা পাতিও কিবা অলপ দিবি। দেখছা সখী, বিহুত দিনা ঢেপিয়ে পইচা গুচ্ছি, তোক দেখোন মই এখন দহনা দিছোঁ। এই বাৰু সেইগিলা বাতি, এতিয়া সখীক গামছা পিন্ধো। হ'ব দে হ'ব দে, ভগৱানে সকলোকে সুখলে মংগলে ৰাখক। আচ্ছা, আজি পবিত্ৰ দিনটোত মই এটা কথা ক'ম বুলি ভাবছোঁ। কওক। এই বহাগতে এক চেলকা আৰু মোৰ বিয়াখন পাতি নেৰাখিয়, কাৰণ বয়সটোতো ৰখি নাথাকে, হিনিহীন কোঠা দেচোন। কি কোৱাই সখী কাকা, বিয়া পাতি দিম বুলি কেনে পাতি দিব নোৱাৰা নহয়, সময় সুবিধাৰতো কথা আছে। আংকল সখীৰ বিয়াখন কেতিয়া পাতা মই নাজানো, মোৰ খান কিন্তু সোনকালে পাত, ইয়াৰ দুদিন পাছত হলেও কথা নাই। কথা নাই বতৰতে হঠাৎ বিয়াৰ কথা কৰিব আহিল হে? গামোচাখন দিল, মই যদি তোক সেৱা কৰোঁ তই কি বুলি মোক আশীৰ্বাদটো দিবি? কি লাগে মোক এতিয়াই ক, পিছত কিন্তু আপত্তি নকৰিবি। বিহু বুলি ভাল বস্তু দিবি, নথকাবি কিবিলাক কথা তই চিন্তা কৰিব নালাগে। উপহাৰ দিয়া বস্তু কি দিম কি নিদিম সেইটো আমাৰে কথা ন, কাক কি দিম আমাৰহে কথা। দুয়োটাই বৰবৰ লেকচাৰ মাৰা, আগতে ইনকাম কৰি দেখাচোন। ঠিকেই, এনেই বহি বহি খোৱাৰ দিন গেল। মা কচোন কিবাকে বিহুটি জালবা দি, তাৰপিছত ফাটাফাটি ইনকাম কৰিম, তহঁতৰ মেলা চুকু মেলা খাই থাকো। বিহুৰ পাছত নহয় বিহুৰ মাজতে ইনকাম কৰি দেখা, কিমান দিন হ'ল, তিন দিন দেখোন পাৰে হৈ গেল কেতিয়াবাই। হয় দে, ভাতৰ কাহিখন এনে ৰেডি হৈ নাথাকে নহয়, ইনকাম নকৰাৰ কাৰণে আমাক তহঁতে ইনকাম বেয়াকে কব পাৰা। মোৰ এতিয়া মন চনে বেয়া লাগি গেলে। এগেষ্টিক নাকান্দি নাকান্দি, মই আৰু এইখন ঘৰ নাথাকোঁগে। বল বল গেষ্টিক, কথা দেচোন। একটিং চাচোন ঐচেলকা বাবা, এনে সঁচাই গুচি যাব নে কি? ইয়াৰ পৰা ওলাই যায় ক'ত যাব সিহঁতে, সব ঘড়িয়ালৰ চকু পানী, এইগিলা সব নাটক। সিহঁতক বেছিকে মাথাৰ ওপৰত নথাবি, নহলে আমাৰ মাথাৰ ওপৰত দাস্পা ধৰব। ঐ আছা শুন চা, তালি তপলা লৈ হেঁতে যাবা উলছি। এই তহঁত দুটাইও সঁচাকে যাবি নেকি? ও, য'ত নিজৰ সন্মানে নাই তাত থাকি কিহৰ লাভ? কিন্তু তহঁতে যাবিনো ক'ত? যাই খাবলৈ সিন্দু ঘৰতে থাকি মোক। ইমানো ডাঙৰ ঘটনাটো হোৱা নাই তেজ, ঘৰ এৰি যাবা ওলাইছে যি, থাক থাক ইয়াতে থাক। এই বৈৰে বাজাৰত যাব, কাক কি লাগে কওঁ। কি নকওঁ, সঁচাই নাকি? অ সঁচাকে, এবাৰ শান্তিটো থাকবি না যাবি, এতিয়া মূৰ্তি লাগছি না। চেলকা, এক কাম কৰচোন, কাগজ ফাউটেন পেন লৈ আহ। জানো বুজাৰ যে কৰবি, ইমান মনত থাকো নেকি, লিখি লৈ যা। নতুন কাপোৰ পাই মনবিলাক একদম প্ৰফুল্ল প্ৰফুল্ল লাগে গেছি না, হয় না? পুৰা শ্বাৰ্টটো ভাল লাগছে ন, বিৰাট ধুনীয়াকে ফিটিং হৈছে। অকল কাপোৰে নহয়, মই তহঁতৰ কাৰণে খোৱা বস্তু আনছো। ওল আৰু পিঠা আনছা, একদম খাম দে, চিন্তা কৰিব নালাগে। পিছে লেগি মাকৰ মূৰ আনিছে কাপোৰ আনছা ঐ, সৰু চুলি গাখীৰ খাই থকা নিচিনা সৰু কাপোৰ টানি ধৰছি ও। এইটো পাছাৰ কাপোৰ নহয় তোর, তোর কারণে আনছে। হেতে এইটো মোৰ কাপোৰ নহয় দে, ফুলুতে আহি পালা নেকি? ঐ বাচ্চা নহয়, সেইটো তোর কারণে আনছোঁ, একদম ধুনীয়া টাইট ফিটিং, বঢ়িয়া লাগিব। তাই লুচি যদি দোকানত যাই কিনে আকৌ কিনি লয় ন, কিয় আনব লাগে? ইমান ধুনীয়া রং চুকীয়া কাপোৰ তো আনছো তোর লোকে। আসলতে তোর মোক লাগি কাপোৰ আনব ইচ্ছা নাছিল পাই, সেইকাৰণে নিচিনে কাপোৰ আনছা, দেখা নাই নেকি মেখলা নিচিনা আনছা ও। কিনো পাগলা দৰে কথা কৈছা, তোক লাগে যদি মনে নাথকিলাক হয় ইমান টাকা পইচা খৰচ কৰি কিয় কাপোৰ আনি লওঁ। হয় দে, ইমান ধুনীয়া কাপোৰ আনছে মোক লগে আনা নাই, খালি মোৰ শ্বাৰ্টটোহে আনছে। ই পিন্ধাই জানা নাই, ৰ মই পিন্ধাই দিম ৰ। এনকে নিপিন্ধে, এনকে ধৰিব লাগে, এইটো এনকে টানি লগাই দিব লাগে। কেমেৰা তো একো নাজনা তই, ইমান ধুনীয়া কাপোৰ আনছক তোক লাগি আগে পিছে পিন্ধি পাছিলি। এনকে যদি পিন্ধে কেন কেন খোজকাঢ়িবি মইনো, মই তোৰ লাগি কৈছোঁ নহয় মোকে দিছ। এনেকে নহয়, আগতে চা
চাহ বনাও যাও। ঠিক আছে, ধৈর্য ধৰ, মই চাহ বনাই লৈ আনো। আহ, চাহৰ লগত খাব লাগিব। কিনো কৰবে আৰু পিনব সুবিধা হৈছি। পারবি তই পারবি। আয় কি হৈছে মা, কুসুম নাসা তো সুবিধা হ'ব নেকি? ওহ মুজা, ও বাবা হ'ব দে। খুলি খুলি যাই এই কেতি বৰ লতং পতং মানুহ আহি কৰবাত ৰাস্তা ঘাটে খুলি পৰব, আন হনুমান চব খাবি। এই এতিয়া কিন্তু মোক থৈ যোৱা ঠাণ্ডা নামাৰবে কৈ থল মা কৈছো মই নাযাং নেকি, মোৰ মনটো এনে যাব মন যাব নাই। ও কি তোৰ আকৌ মনটো বেয়া লাগবা লাগা কি হল ন? এতিয়া ঘৰত কোনে থাকবো হিতত মাথা মাৰ। মই তোক আসল কথাটো কোৱাই নাই, আমাক বিহু চাব যাবা দিছে, সেটাই বোলে ঘৰতে থাকবো। কি মা কসম তোনে যিমান বুলি মোৰ বিশ্বাস নহয়, তাই দেখোন তাতে থাকবো। কোন জু? বিহু বতৰত এপাক নাচি দিলে মনটো ভাল লাগি যাব নহয়, নাপায় তেনেকে থাকিব। তই জিলাপি এনেকে চাই নুফুৰবি গম পাইছা না নাই? জিলাপি এটক পাহৰিছি, তয়ো তাক পাহৰবা চেষ্টা কৰ। মনটো অলপ ধৰি ৰাখবা জানবা লাগে। মা কৈছো মনটো বা কত গেছি মই বিচাৰি পোৱা নাই শুনে পাগল। অ কোৱাই দিও আহি পালে। হয় খেলা খেলিব লাগিব কিন্তু পাইবিনে নোৱাৰা। আপোনাক দায়িত্ব এটা দিওঁ মোক। মানে যিবোৰ অতিথি আহিব সেই অতিথিজনক এখন গামোচা দিব লাগিব, আৰু বিহুৰ কাৰণে যিখিনি এনাউন্স কৰিব লাগে সেইখিনি আপুনি আগভাগ ল'ব লাগিব। অভিজ্ঞতা আছে তোমাৰ? তাকেইতো, সেইকাৰণে কৈছোঁ আকৌ। হ'ব বাৰু, আমাৰ জি এম চি আছে নহয়, জি এম চিয়ে গামোচাখন পিন্ধাব, বুজিছেনে? আপুনি কৈ দিব সুন্দৰকৈ, তেওঁ আহিলে আৰম্ভ কৰিম, আৰু ভালদৰে নাচিব লাগিব। বঢ়িয়া, আপোনাক দায়িত্বটো দিলোঁ কিন্তু। ঠিক আছে ঠিক আছে ঠিক আছে, এতিয়া বহকগৈ, চাহ পানী খাওকগৈ। নালাগে নালাগে নালাগে, বুটাম মাৰ।